মই এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ গটংগাঁৱত আৰু গটংগাঁৱত যিহেতু মিলনপুৰৰ পৰা নেমুগুৰিলৈ যোৱা যি সংযোগী পথ সেই পথছোৱাত ইতিমধ্যে দুৰ্নীতি দেখা গৈছে যাৰ বাবে গাঁৱৰ ৰাইজ ওলাই আহিছে সচেতন মহল ওলাই আহিছে আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ আচলতে এই যি পথছোৱা দেখা পোৱা গৈছে সেই পথছোৱাত আচলতে ছাইড বাম নোহোৱাকৈ কাৰ্পেটিং কৰা হৈছে যাৰ বাবে এই পথ চপৰা চপলিকৈ ইতিমধ্যে উঠি গৈছে বুলি আমি দেখিবলৈ পাইছোঁ আৰু নিউজ এইটিনৰ জৰিয়তে আমি দেখুৱাইছোঁ আচলতে সকলে যেনেধৰণে কাম কৰিবলৈ দিয়া হয় আৰু তেওঁলোকে যে তেনেধৰণৰ কাম নকৰে তাৰে ফুফুলা চৰি উঠি পৰিছে আৰু যিহেতু এই যি ৰাস্তা প্ৰায় এঘাৰশ মিটাৰ এই ৰাস্তাৰ দেখা গৈছে পূৰা ভিৰস্ত ৰূপ যিহেতু মাজে মাজে তেওঁলোকে ঠিকে বনাইছে কিন্তু ছাইডত কোনো ছাইড বাম নোহোৱাকৈ আচলতে তেওঁলোকে পলসৰ ওপৰতে যি পলস চাফা কৰি আচলতে কাৰ্পেটিং কৰিব লাগিছিলে তেনেধৰণে তেওঁলোকে কাৰ্পেটিং কৰা নাই আৰু মই দেখুৱাইছোঁ আচলতে সকলো ওলাই আহিছে এই মুহূৰ্তত যিহেতু সকলোৰে অভিযোগ যিহেতু চৰকাৰে যিহেতু যিখিনি সা সুবিধা দিছে প্ৰায় জানিব পৰা গৈছে যে সত্তৰ লাখ টকা প্ৰায় প্ৰায় অধিক সত্তৰ লাখ টকাৰো অধিক ব্যয় কৰি আচলতে এই ৰাস্তাটো নিৰ্মাণ কৰা হৈছিলে কিন্তু এই মুহূৰ্তত দেখা গৈছে আৰু ঠিকাদাৰে যিহেতু এই কাম চাব লাগিছিলে কিন্তু সেই ঠিকাদাৰ নোহোৱাকৈ আচলতে কাৰ্পেটিং কৰা হৈছে যাৰ ফলত দেখা গৈছে ফুফুলাস্বৰূপ আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ আচলতে কেনেধৰণৰ বিধস্ত অৱস্থা দাদা আপুনি যদি অকণমান দেখুৱাই দিব পাৰে এনেদৰে আচলতে চপৰা চপৰিকৈ দেখা গৈছে যি আচলতে কাৰ্পেটিং কৰিছে আৰু এই কাৰ্পেটিঙৰ যি নমুনা আমি দেখুৱাইছোঁ প্ৰায়ভাগ প্ৰায় এশ মিটার প্রায় এগারোশো মিটারতক অধিক আসল এই রাস্তা আসল আপনি যদি পিস আমি হাততে আসল আমি কার্পেটিং করার যশ্য আমি দেখেটিং করার পিছত আসলে এই অবস্থা এই রাস্তা আসলাম এনেদরে আমি এই দেখুকরা এনেদরে আসলে চপরা চপরিকা টুকুরা পড়ছে আর রাস্তা ভাঙিলে আরম্ভ করেছে তাকে আসল রাইজে এই মুহূর্তে উলাই সকলে একটা কথা কে যেহেতু পয়সা ব্যয় করে আসল রাস্তা বনায় ঠিকাদার সকলে কিন্তু নিজের কাম কে আসলে আচলতে তেওঁলোকে যে কামসমূহ আচলতে ঠিক কি কৰিব লাগে তাৰ বাবে আচলতে তেওঁলোকে কি আছে ভাবি নলয় যে ৰাইজৰ যি অসুবিধা আজি সন্মুখীন হৈছে সেয়া কোনে আচলতে চাব এয়া ঠিকাদাৰৰ যি অভিযোগসকলে কৰিছে যে ঠিকাদাৰৰ ভুলৰ বাবে আচলতে এই ঘটনা সংঘটিত হৈছে আৰু মোৰ লগত যিহেতু গতংগাঁও ৰাইজ আছে মটক যুৱ ছাত্ৰ পৰিষদৰ যিহেতু বিষয়ববি আছে মই কিছু কথা জানিব যত্ন কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি যিহেতু এই গাঁৱৰে বাসিন্দা কি ক'ব এনেদৰে কাম হ'লে আচলতে দেখা পোৱা গৈছে যে ৰাইজে আচলতে কি কৰিব যিহেতু প্ৰতিটো দিনেই এইফালে অহা যোৱা কৰা হয় আচলতে এটা অতি দুৰ্ভাগ্যজনক বিষয় যে গটং মিলনপুৰ গাঁৱৰ পৰা লিম্বুগুৰিলৈ যি সংযোগী পথ আছে এই পথছোৱা নিৰ্মাণৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা ফৰ চেভেণ্টি ফ'ৰ লাখ টকাৰ অনুমোদন জনাই এটা কলম বনাই তেওঁলোকক এটা ঠিকাদাৰক কাম কৰিবৰ বাবে দায়িত্ব প্ৰদান কৰিছে কিন্তু ইয়াত ঠিকাদাৰৰ মই মতালি আৰু ঠিকাদাৰৰ হেমাহীৰ বাবে এই কামবিলাক কিন্তু আজি জৰাজীৰ্ণ অৱস্থাত আছে আজি আপুনি আপুনি নিজেই দেখিছে যে ঠিকাদাৰৰ মানুহেই কিন্তু ইয়াত আমি যেতিয়া কৈছোঁ যে ইয়াত বিসংগতি আছে আপোনালোকে চেক কৰক তেওঁলোকে নিজেই চেক কৰোঁতে কৈছে যে ইয়াত কোনো ধৰণৰ যি পলস আছে এই পলসখিনি আঁতৰাই লোৱা নাই ইয়াত এনেকৈয়ে ওপৰতে কাৰ্পেটিং কৰিছে বুলি তেওঁলোকেই কৈছে আটাই অতি দুৰ্ভাগ্যজনক বিষয় এইটোৱেই যে ইয়াত এটা কিন্তু অসম চৰকাৰৰ এই পথসমূহ নিৰ্মাণ ক্ষেত্ৰত চোৱা চিতা কৰিবৰ কাৰণে এটা ব্যাগুম বিভাগ আছে পি ডব্লিউ ডিৰ যিটো বিভাগ এই বিভাগটোৰ কিন্তু এজনো বিষয়া নথকাৰ অৱস্থাত কিন্তু ইয়াত কাৰ্পেটিং হৈছে এইটো ঠিকাদাৰ সেমাহী নে ডিপাৰ্টমেণ্টৰ অংশৰ সেমাহী আমি কিন্তু এটা প্ৰশ্নবোধক উদয় হ'বলগীয়া হৈছে আমি গতিকে এটা কথা অনুৰোধ জনাইছোঁ যে ইয়াত ঠিকাদাৰ পক্ষই যেনেধৰণে গাফিলতি কৰিছে বা ইয়াত যি যেনেধৰণে কাম হৈছে এই কাম হ'লে কিন্তু নহ'ব আমাৰ গাঁৱৰ সৰ্বসাধাৰণ ৰাইজে আমি ইয়াত যুগ যুগ ধৰি থাকিব লাগিব এই আজিৰ গাঁওখন প্ৰতিষ্ঠা হোৱা আজি পঞ্চাছ বছৰ পাছত কিন্তু এই ৰাস্তাটো নিৰ্মাণ হৈছে আপোনালোকে আচৰিত হ'ব আজি পঞ্চাছটা বছৰে এইটো কিন্তু জৰাজীৰ্ণ অৱস্থাত আছিল হয়তো গুৰুত্বপূৰ্ণ কথা যিহেতু পঞ্চাছ বছৰ পিছত এটাই ৰাস্তা নিৰ্মাণ হৈছে আৰু তাকো এই অৱস্থা ঠিকাদাৰ আৰু যিটো আপুনি এতিয়া কল ৰেকৰ্ডিং ইতিমধ্যে আমি খুলিবলৈ পাইছোঁ অন ৰেকৰ্ড তেওঁ এটা কথাই কৈছে যে ভুল হৈছে তেখেতৰ ভুল স্বীকাৰো কৰিছে ইতিমধ্যে মই ইতিমধ্যে কেইবাগৰাকীও ব্যক্তিৰ লগত মই ক'লে আমাৰ চাবুৱা সমষ্টিৰ বিধায়ক পোণাকন বৰুৱাৰ লগতো ইতিমধ্যে মই যোগাযোগ কৰি ভিডিঅ'সমূহ দিছোঁ তাৰপিছত আমি যি ঠিকাদাৰ পক্ষ ঠিকাদাৰ পক্ষকো অৰ্জুন বুলি এজন ব্যক্তি আছে ঠিকাদাৰৰ চাব কণ্টেক্ট নে কি লৈছে তেওঁকো মই ইতিমধ্যে কথাবিলাক জনাই তেওঁক কৈছে যে আমাৰ ভুল হৈছে বুলি তেওঁলোকে স্বীকাৰ কৰিছে তাৰোপৰি পি ডব্লিউ ডিৰ যিজন বিষয়া ইয়াত দায়িত্বশীল বিষয়া বিষয়াজনক কৈছোঁ তেওঁ বোলে কামটো হৈছে বুলিয়ে নাজানে তেওঁ বোলে কালি ইয়াত উপস্থিত নাছিলে তেওঁ নিজ মুখে কিন্তু কৈছে ভুল হৈছে বুলি তেওঁ নিজে কৈছে তেওঁ বোলে বুজ ল'বহে লাগিব এনে কাম হৈ যোৱাৰ পাছতো তেওঁ গম পোৱা নাই যে কি কাম হৈছে আচলতে এইটো এটা পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ বা অসম চৰকাৰৰ এইটো এটা হেমাহি আমি অনুৰোধ জনাইছোঁ যে ইয়াৰ বিভাগীয় কৰ্তৃপক্ষই আহি নিৰীক্ষণ কৰক গোটেই ৰাস্তাটো নিৰীক্ষণ কৰক দুয়ো কাষে থকা যি পাৰসমূহ আমি থিটনেছৰ কথা আহি পৰিছে এতিয়া মেটেল ইয়াত যি পি ডাব্লিউ বি এম হ'ব লাগে সিমান পৰিমাণৰ ডাব্লিউ বি এম পোৱা নাই আৰু ইয়াত যিটো যিটো থিটনেছ দিব লাগে যিটো আমাৰ কাৰ্পেটিঙৰ যিটো থিটনেছ আমি পাব লাগে সেইটো পোৱা নাই তাৰোপৰি তলত বালি পলস নতৰোৱা কৰি কেনে তেওঁলোকে কৰিছে এই সম্পূৰ্ণ কিন্তু তেওঁলোকে নিকাভাৱে কৰি থৈ যাব লাগিব অন্যথা কিন্তু আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম হয় নিশ্চয়কৈ দেখা পোৱা গৈছে সঁচাকৈ আচলতে যি সচেতন ৰাইজ ইতিমধ্যে ওলাই আহিছে আৰু এটা কথাই কৈছে যে ঠিকাদাৰৰ যি হেমাহীৰ বাবে আচলতে এই পথছোৱা যি নিৰ্মাণ কৰা হৈছে প্ৰায় পঞ্চাছটা বছৰ পিছত কিন্তু তেওঁলোকে ভালকৈ আচলতে কামসমূহ কৰিব লাগিছিল যিহেতু তেওঁলোকে প্ৰায় সত্তৰ লাখ টকাৰো অধিক ব্যয় কৰি আচলতে এই ৰাস্তা বনাবলৈ যত্ন কৰিছিলে কিন্তু দেখা পোৱা গৈছে সেয়া তেওঁলোকে বিফল হৈছে ঠিকাদাৰ নোহোৱাকৈ আচলতে কামত লগাইছে কৰ্মচাৰীসকলে তেওঁলোকে যি কাম কৰিছে সেয়া কামত মুঠেও সন্তুষ্ট নহয় কিয়নো সি বনোৱা ৰাস্তা যিহেতু ৰানিং যিটো ৰাস্তা বনোৱা হৈ আছিলে আৰু সেই বনোৱা অবস্থাতে দেখা পাওয়া গেছে চপরা চপরিকা রাস্তা দুদিনে হওয়া নাই কিন্তু এতিয়া উঠি মেলি ভাঙি শেষ বাবে যি আসলে সকলে রাইজে এটা কথাই আহ্বান যে সোনকালে এর ব্যবস্থা লওয়া হোক আর এই যে রাস্তা যা ভাঙি শেষ হয়ে গেছে সেই রাস্তা যাতে নিৰ্মাণ কৰি করে রাইজক নিকা রাস্তা যাতে দিয়ে তাৰে সকলে আহ্বান জানাইছে